যোৱাকালি কমলাবাৰী আৰু নিমাতী মাজুলীৰ যাত্ৰীবাহী ফেৰীসমূহ বন্ধ কৰি দিয়া হ'ল, অনিৰ্দিষ্টকালে বন্ধ হ'ল আৰু বৰ্তমান সময়ত মাজুলীৰ বিধায়ক তথা আভ্যন্তৰীণ জলপৰিবহণ বিভাগৰ বিষয়ববীয়ে আহি ইয়াত আলোচনা কৰিলেহি কেনেদৰে কমলাবাৰী ঘাটটো চলাব পৰা যায়। আপোনালোকে আজি আলোচনা কৰিলে কি সিদ্ধান্ত উপনীত হ'ল, কেনেদৰে কমলাবাৰী আৰু নিমাতী মাজুলীৰ নাওখিনি পুনৰ চলাব পাৰি? আমি এই তিনিদিন চাৰিদিনৰ পৰা আমি এই ফেৰী চলাব পৰা নাই, কাৰণ আপোনালোকে দেখিছে বালিত আমাৰ বেছি বাম হৈ গৈছে, মানে এতিয়া যিধৰণে বাম হৈ গৈছে সেইটো কাৰণে ফেৰীবোট চলাব পৰা নাই। আৰু এইধৰণে আমাৰ অফিচাৰসকলে ছাৰ্ভে কৰি আছে, কোন লোকৰ যদি চলালে আমাৰ প্ৰব্লেম নহয় সেইটো চাই আছে। আৰু এটা চাবলৈ লৈছোঁ, এতিয়া বৰ্তমান এই কমলাবাৰী ঘাটটো বন্ধ কেইদিনমান বন্ধ হ'ব পাৰে, তেতিয়া আমি অপলা দি চলাম। অপলাৰ টুৰেদি আৰু এটা চাবলৈ আজি চাবলৈ কৈছোঁ যে কাৰ্তিক চাপৰলৈকে আমি এই ছাইডটোত আমি চলাব পাৰোঁ নেকি, কমলাবাৰীৰ পৰা কাৰ্তিক চাপৰলৈ, কাৰণ দুই ছাইডে আমাৰ অফিচাৰবোৰ এইকেইদিন ছাৰ্ভে কৰি আছে, এইমতে চলাবৰ কাৰণে যিমান পাৰে চেষ্টা কৰিছে আৰু চেষ্টা কৰি যাব। আৰু এইটোৰ কাৰণে আমাৰ মাজুলী ৰাইজো এতিয়া আমিতো কাৰণে নচলাম বুলিতো চলোৱা নাই, কাৰণ চলাম বুলি চলাবৰ কাৰণে এতিয়া চেষ্টা কৰি আছোঁ। আৰু মই ভাবিছোঁ আমাৰ যিমান পাৰে চেষ্টা কৰি আছোঁ, চেষ্টাৰ বলত নিশ্চয় কিবা এটা ৰাস্তা ওলাব বুলি আশাবাদী। দলঙৰ কামো বন্ধ হৈ আছে, সমান্তৰালভাৱে ৰাস পালনাম আহি আছে, যাত্ৰীৰ ভিৰ বাঢ়িব, গতিকে এই সময়ত যদি পাৰঘাটটো বন্ধ হৈ থাকে নিশ্চিতভাৱে যাত্ৰীৰ অসুবিধা হ'ব। নাই, এইটোতো একচুৱেলি অসুবিধা হ'ব, অসুবিধা হ'লেও এতিয়া মেইনলি এতিয়া ডিব্ৰুগড়টো মাজুলীৰ ৰাস্তা টু লেন ৰাস্তা মোটামুটি হৈ গৈছে, ইফালে অহা যোৱা কৰিব পৰা যাব কিছুমান, আৰু ইফালেও আমি যিমান পাৰে চেষ্টা কৰিম ৰাখৰ কাৰণে কেনেকৈ মানুহবোৰ অসুবিধা নহয় এই ব্যৱস্থা কৰিম। আৰু দলংটো কাৰণে আজি বোধহয় চেণ্ট্ৰেল মিনিষ্টাৰ গাডকাৰী ছাৰ আহিব, আহি তেখেতে নিশ্চয় কিবা এটা ৰাস্তা উলিয়াব, কাৰণ এইটো বন্ধ নহয়, এইটো আমাৰ গভৰ্ণমেণ্টে যেতিয়া আমাৰ গভৰ্ণমেণ্টে দিনত দিছে আৰু এইটো কাম কমপ্লিট কৰি আহিব, সম্পূৰ্ণ হ'বই। আৰু মাজুলী জিলা প্ৰশাসনৰ অতিৰিক্ত আয়ুক্ত আছে ছাৰ, পানী কমি আহি আছে আৰু খৰালি কালৰ আৰম্ভণিয়ে আৰু হ্ৰাস পাব জলস্তৰ, বৰ্তমান সময়ত ৰাস পালনাম আহি আছে, কিন্তু বৰ্তমান সফলামুখেদি আচলতে সমগ্ৰ যাত্ৰীসকল যদি অহা যোৱা কৰে ইয়াত ফেৰী যদি নাটনি হয় যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব। আমাৰ চেষ্টা চলাই থকা হৈছে, এতিয়া ইতিমধ্যে ডিপাৰ্টমেণ্টে এই চেনেলটো দি আৰু কৈছে যে পানী যদি শুকাই যায় কেনেবাকৈ যদি যিটো মেইন চেনেলটো যদি ওলাই যায় এইফালেদি অহা যোৱা কৰিব পাৰিব, যদি বেছি অসুবিধা হয় তেনেহ'লে তেওঁলোকে ডিচিশ্যন ল'ব যে আমাৰ অফলা ঘাটেদি গোটেই নাওখিনি অনাৰ কাৰণে তাৰ কাৰণে আকৌ এডিশ্যনেল ৰেম্প বনোৱা হ'ব, সেইকাৰণে ইতিমধ্যে এম এল এ ছাৰে গোটেই কথাখিনি ৰিভিউ কৰিলে, তেওঁলোকে ইনষ্ট্ৰাকশ্যনখিনি দিছে, সেইমতে আগবঢ়া হ'ব। ধন্যবাদ জনাইছোঁ। আৰু আভ্যন্তৰীণ জলপৰিবহণ বিভাগৰ বিষয়া আছে, ইঞ্জিনিয়াৰ আছে, অভিযন্তা আছে, আমি মন্তব্য ল'ম, আমি এতিয়া অফলা নিমাতী আমি চলাই আছোঁ। আৰু অফলা নিমাতীত আচলতে এতিয়া ৰাস পালনাম আহি আছে, যদি পৰ্যাপ্ত ফেৰীৰ ব্যৱস্থা কৰা নহয়, যদি পুনৰ জলস্তৰ হ্ৰাস পায়, নিশ্চিতভাৱে অফলামুখতো যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লাগিব যাত্ৰীসকল। কি ব্যৱস্থা গ্ৰহণ কৰিব কমলাবাৰী নিমাতী পাৰঘাটটো খোলাৰ কাৰণে বৰ্তমান আভ্যন্তৰীণ জলপৰিবহণ বিভাগে কি ব্যৱস্থা কৰিছে? এতিয়া কমলাবাৰী নিমাতী কমলাবাৰীৰ এইটো আচলতে আমাৰ এইটো প্ৰাকৃতিক আমি এইটো অসুবিধা পাইছোঁ, আমি টেকনিকেলি আমি যথেষ্ট আমি ছাৰ্ভে কৰি আছোঁ, এইটো টেকনিকেলি ইয়াতে বাণ্ডলিং কৰা বা হেৰি কৰাৰ কিছুমান অসুবিধা আছে বা ইয়াতে মানে ড্ৰেজিং কৰাৰ অসুবিধা হৈছে, গতিকে বৰ্তমান আৰু এতিয়া পানীটো বহল হৈ আছে, পানীটো দাবটো কমিছে কিন্তু পানীটো বহল হৈ আছে, এটা আমি এক্সপেক্ট কৰিব পাৰোঁ যে পানী যেতিয়া অকণমান আৰু অকণমান শুকাব তেতিয়া হয়তো পানীটো চেনেল কেতিয়াবা ওলায়, আমি তেতিয়া গভৰ্ণমেণ্ট ভেচেল প্লেচ নকৰি আমি ছিংগল বটেৰে হয়তো আমি তেতিয়া চেষ্টা কৰিম, কিন্তু এতিয়া আমি অফলা নিমাতীৰ চলা নিমাতীৰ পৰা অফলা মানে আমি এতিয়া আমি কৰি আছোঁ, যোৱাকালিৰ পৰা আমি কৰিছিলোঁ কৰি আছোঁ, এইটো তাত আমি ইয়াৰে ভেচেলখিনিও আমি তাতে প্লেচ কৰিছোঁ। এতিয়া প্ৰযুক্তিবিদ্যাৰ যুগ, আচলতে বৰ্তমান সময়তো যদি বিজ্ঞানসন্মত একো ব্যৱস্থা নাই বা কৰিবলগীয়া বিজ্ঞানসন্মত ব্যৱস্থা কিবা আছে নেকি আপুনি যিটো আপোনালোকে কৰিব পাৰে, নদী পথৰ খননৰ ক্ষেত্ৰত হওক বা বেণ্ডেলিঙৰ ক্ষেত্ৰত হওক, এইসমূহ সমস্যাৰ সমাধান এতিয়া আমাৰ ডিপাৰ্টমেণ্টৰ পৰা আমাৰ হেৰি আহিছিলে, মোৰ ওপৰৰ অফিচাৰ ছিনিয়ৰ অফিচাৰ, তেখেতসকলে এইটো চাই আছে আৰু এইটো মানে এইটো আলোচনা কৰিব, যদি ইয়াতে ড্ৰেজিং কৰাৰ এইটো আমাৰ আই ডব্লিউ এ আমাৰ আই ডব্লিউ টি নাই, আই ডব্লিউ এইটো এইটো কৰে তেখেতসকলে,
নিশ্চয় এইটো যোগাযোগ হ'ব, এইটো দায়িত্বৰ লেভেলত তেখেতসকলৰ লগত যোগাযোগ নিশ্চয় কৰিব। এতিয়াতো জলস্তৰ আৰু হ্ৰাস পাব, গতিকে এই খৰালি মাহটো সম্পূৰ্ণ মাহটোৱে বছৰটোৱে আচলতে বন্ধ হৈ থাকিব নেকি আপটো মাৰ্চ এপ্ৰিললৈকে? তেনেকুৱা নাই, বৰ্তমানটো অফলাটো চলি আছে। এতিয়া এইবাৰ নিমাতি কমলাবাৰীৰ ক্ষেত্ৰত অৱশ্যে অকণমান হেৰি হ'ল, বহুত আগতীয়াকৈ হ'ল। এইটো আমি নিশ্চয় এইটো ওপৰ মহলত এইটো চেষ্টা কৰিব, এইটো আলোচনা হ'ব বা এইটো কি কি পৰ্যায়ত কৰে আমাক যেনেকৈ আঁচনি এনেকৈ কৰে। এয়া হৈছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰী আৰু বৰ্তমান সময়টো আচলতে যি ব্যৱস্থাৰ পূৰ্বে গ্ৰহণ কৰিব লাগিছিল এই সমস্যাৰ পূৰ্বানুমান কৰিও ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে বৰ্তমান সময়ত অতি পুৰণি এই কমলাবাৰী আৰু নিমাতি সংযোগী ফেৰী সেৱা বন্ধ কৰি দিবলগীয়া হ'ল। আৰু বৰ্তমান সময়ত এটা কথাই ক'ব লাগিব, তেওঁলোকে বৰ্তমানলৈকে কোনো ধৰণৰ ব্যৱস্থা ইয়াত ফেৰীসমূহ চলাচলৰ ক্ষেত্ৰত বৰ্তমানলৈকে গ্ৰহণ কৰা নাই। তেওঁলোকে মুঠতে তেওঁলোকে মাত্ৰ নদী পথৰ সন্ধান কৰিছে যি পথেদি সুচলভাৱে ফেৰীসমূহ চলাচল কৰিব পাৰে। নদী খননৰ ক্ষেত্ৰতে হওক বা যি বেণ্ডালিং দি নদীৰ সোঁত ডাইভাৰ্ট কৰি সলনি কৰি নাওসমূহ চলাচলৰ সুচল ব্যৱস্থা বৰ্তমানলৈকে কৰা নাই। আৰু এনেদৰেই বৰ্তমান সময়ত কমলাবাৰী আৰু নিমাতি পাৰঘাট এক ইতিহাসলৈ ৰূপান্তৰিত হোৱাৰ পথত বন্ধ হৈ পৰিছে। অনিৰ্দিষ্টকাললৈ হয়তো এই সমগ্ৰ খৰালি সময়খিনি বন্ধ হৈ থাকিব কমলাবাৰী নিমাতি পাৰঘাট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।